আই মাতৃ ধৰত আই মাতৃ দেৱী দুৰ্গা আইৰ সমান কোনো হ'ব নোৱাৰে আই যিদৰে আপোনাক মোক পৃথিৱীৰ বুকুখন দেখুৱাইছে পৃথিৱী দেখুৱাইছে সেই থিম লৈ ডিব্ৰুগড়ৰ এটি দুৰ্গা উৎসৱৰ মণ্ডপ মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মণ্ডপ ডিব্ৰুগড়ত যথেষ্ট মণ্ডপ সজা হৈছে আটকধুনীয়া কৰা হৈছে জাক জমকতা কৰা হৈছে আধ্যাত্মিকতাও আছে একে সময়ত কিন্তু ডিব্ৰুগড়ৰ এটি পূজা মণ্ডপ সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে সেয়া হৈছে ডিব্ৰুগড়ৰ সুভাষ পল্লীৰ এই মণ্ডপ এয়া এগৰাকী মাতৃৰ গৰ্ভধাৰণ কৰাৰ যি প্ৰক্ৰিয়া ন মাহ ধৰি মাতৃৰ গৰ্ভত এটি শিশু কিদৰে আচলতে ডাঙৰ দীঘল হৈ পৃথিৱীৰ বুকুখন পৃথিৱীৰ বুকুলৈ আহে চকু মেলি চাই পৃথিৱীখনক সেই থিম লৈ ডিব্ৰুগড়ৰ সুভাষ পল্লীৰ এই মণ্ডপ সজাই তোলা হৈছে আৰু গোটেই প্ৰক্ৰিয়াটো মাতৃগৰাকীয়ে কেনেধৰণে গৰ্ভ ধাৰণ কৰে কেনেধৰণে ভূম সৃষ্টি হয় কেনেধৰণে গৰ্ভধাৰণ কৰি ন মাহ ধৰি মাতৃগৰাকীয়ে কেনেধৰণে নিজৰ কোষত আচলতে সন্তানটি ডাঙৰ দীঘল কৰে তাৰ পাছত প্ৰসৱ কৰে সেই গোটেই প্ৰক্ৰিয়াটো এই যি পূজা মণ্ডপ সেই পূজা মণ্ডপত দেখুওৱা হৈছে আমি যি যি থিম লৈ আচলতে তেওঁলোকে গোটেই মণ্ডপ সজাইছে তাৰ ওপৰত প্ৰথমতে কথা পাতিম আহ আপোনালোকৰ এই থিমটো গোটেই থিমটো আমি গম পাইছো মাতৃ কেনেধৰণে কি আছে আমি কোন জানিব পাৰিম জাৰ্ণিটো যোনটো হয় মাতৃৰ এই জাৰ্ণিটো ইয়াৰ পৰা ষ্টাৰ্ট কৰা হৈছে মানে কেনেকে মাদার্স বিউটি এটো যোনটো হয় এটো জাৰ্ণিটো ইয়াৰ পৰা ষ্টাৰ্ট কৰা হয় তাৰ পাছত এ সেকেন্ড জাৰ্ণি যে সেকেন্ড মান্থস বুলি কয় এটো সেকেন্ড মান্থস এনে গৈ আছে ন থাৰ্ড মান্থস এনে সাইকেল গৈ আছে আমি যদি তেওঁ অলপ যদি আমাক দেখুৱাই দিয়ে গোটেই প্ৰক্ৰিয়াটো কেনে ধৰণে হৈছে ইয়া ইয়া আচলতে এই থিমটো কেনেকৈ মনলৈ আহিলে মানে আমাৰ আৰ্টিষ্ট আছে বিশ্বজিত আমাৰ আৰ্টিষ্ট আছে বিশ্বজিত হয় সি মানে আমাক গাইড কৰে মানে বহুত নিজৰে মানে ইয়াৰে মানুহ হয় সি গাইড কৰা এই বস্তুটো আমি যিজনে সাজিছে তেওঁৰ লগত আমি কথা পাতিম কেনেধৰণে মনলৈ আহিলে এই থিমটো আৰু বৰ্তমান সময়ত নাৰীৰ ওপৰত যথেষ্ট নিৰ্যাতনৰ ঘটনাও হৈছে মাতৃতুল্য নাৰীক বিভিন্ন ধৰণে আচলতে আচৰণ কৰা হয় যিবোৰ আচৰণ আচলতে খুব দুখ লগা সি তেনেকুৱা ক্ষেত্ৰত এনেধৰণৰ এটা থিম লয় সমাজলৈ কি বাৰ্তা প্ৰেৰণ কৰিব খুজিছোঁ আমি প্ৰতিবাৰে চেষ্টা কৰোঁ যে কিবা এটা ইউনিক থিম ল'ম গতিকে এইবাৰৰ আমি ভাবিলোঁ যে মাতৃৰ গৰ্ভৰ যোনটো সৌন্দৰ্য সেইটো আমি ফুটাই তুলিব বিচাৰিছোঁ আৰু যেনেকৈ আমি ইয়াতো আমি ইয়াতো আমি দেখাইছোঁ ইয়াত যেনেকৈ আমি দেখাইছোঁ মাতৃৰ কি কষ্টটো হয় এই নটা মাহ সেইটোৱে আমি কিন্তু তাৰো এটা সৌন্দৰ্য আছে এই সৌন্দৰ্য মাত মাতৃৰ গৰ্ভধাৰণ কৰাৰ নিজৰ পেটত আচলতে লৈ ই নটা নটা মাহ কিদৰে আচলতে অতিক্ৰম কৰে আৰু তাৰ যি সৌন্দৰ্য আচলতে মনত যিটো প্ৰাপ্তি হয় এটি সন্তানৰ মাতৃ হোৱাৰ যি আচলতে আকাংক্ষা থাকে প্ৰতিগৰাকী নাৰীৰ সেই সেই থিম ইয়াত লোৱা হৈছে আৰু সেই সৌন্দৰ্যক বৰ্ণনা কৰা হৈছে আমি কভৰ থাকে ন কেকৰ কভৰটো ইউজ হ'ল তাৰপিছত আপোনাৰ পিন ইউজ হ'ল ক'ব পাৰি বট পিন যোনটো কয় বট পিন ইউজ হ'ল তাৰপিছত আপোনাৰ মকৈ যোনটো আমি কৰ্ণ বুলি কওঁ কৰ্ণ ইউজ কৰা হ'ল গোমধান গোমধান ইয়েছ গোমধান গোমধান ইউজ কৰা হ'ল গোমধানৰ গোমধানৰ প্ৰতিমা আছে আমি প্ৰতিমাও আটাইতকৈ লক্ষণীয় হৈছে ইয়াত যিগৰাকী প্ৰতিমাৰ আচলতে দেৱীৰ প্ৰতিমা আৰাধ্য দেৱীৰ প্ৰতিমা আচলতে ইয়াত সজাই তোলা হৈছে এইবোৰ সূক্ষ্ম সূক্ষ্মভাৱে আচলতে গোমধান এই গোমধানবোৰ যিবোৰ আমি খাবলৈ ব্যৱহাৰ কৰো সেই গোমধান ব্যৱহাৰ কৰি গোটেই প্ৰতিমা সজোৱা হৈছে দীঘলীয়া ডাঙৰ আকৃতিৰ বৃহৎ আকৃতিৰ প্ৰতিমা গৰাকী সজোৱা হৈছে লগতে এ কিছু তাৰ আচলতে আহ যি পাত পাত ইত্যাদি ব্যৱহাৰ কৰা হৈছে এইসমূহ দেখা যাব এইসমূহ দেখা গৈছে নাৰিকলৰ আচলতে অৱশেষ বাকলিৰ অৱশেষ এইসমূহ ইয়াত ব্যৱহাৰ কৰা হৈছে নাৰিকলৰ বাকলিৰ টুকুৰাও দেখা গৈছে আৰু খবৰ কাগজৰ যি টুকুৰা আচলতে কগ কাগজৰ টুকুৰাৰে ব্যৱহাৰ কৰিছে আৰু খুব ইক' ফ্ৰেণ্ডলি ক'ব লাগিব নহয় জানো ইক' ফ্ৰেণ্ডলি নহয় জানো সেইটো ইক' ফ্ৰেণ্ডলি ক'ব পাৰি আপোনাৰ এই আচলতে আৰু আৰু এটা কথা কব লাগিব এইবাৰ যিটো গৰম আচলতে উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছিলে আহ এৰ উষ্ণতা পাৰাস্তম্ভ যথেষ্ট ঊৰ্ধগামী হৈছিলে তেনে ক্ষেত্ৰত ডিব্ৰুগড়ত দেখা গৈছে পূজাৰ যিসমূহ থিম অনা হ'ল আচলতে শৰতৰ আগমনৰ লগে লগে পূজা আহি পালে আৰু পূজা অহাৰ লগে লগে ডিব্ৰুগড়ৰ কিন্তু অধিকাংশ প্ৰতিমা আন বাৰৰ তুলনাত এইবাৰ কিন্তু ইক' ফ্ৰেণ্ডলি বিষয়টোক বেছি গুৰুত্ব দিয়া হৈছে বোধ হয় সেই তাৰ পৰাই ক'ৰবাত সেই গৰমৰ যি পৰিৱেশ হৈছিলে তাতে এতিয়া যিহেতু পূজাত লাখ লাখ লোকৰ সমাগম হয় একো একোটা মণ্ডপত সেইবাবে আচলতে সেই থিম আচলতে ৰক্ষা কৰা হৈছে য'ত মানুহে এইসমূহ দেখি পূজা চোৱাৰ উদ্দেশ্যে আহক দেৱীৰ আৰাধনাৰ উদ্দেশ্যে আহক কিন্তু এইসমূহ থিমো লগত দেখি নিজেই সেই ভাৰসাম্যতা ৰক্ষাৰ ক্ষেত্ৰত যাতে গুৰুত্ব দিয়ক নিশ্চয় কব খুজিছে নহয় জানো এই যিটো গৰম পৰিছিলে এইবাৰ এই গৰমৰ মাজত এই আচলতে প্ৰাকৃতিক ভাৰসাম্য়তা নোহোৱা হৈছিলে মানুহে গছ কাটি দিছিলে সেইবাবে আচলতে প্ৰকৃতিক অকনমান আকৌ এবাৰ যাতে সজাগ কৰিব পাৰি আৰু ডিফৰেষ্টেশ্যন কৰিব নাপায় আৰু এইটোৱে কম আৰু হয় ক্লাইমেট চেঞ্জ বহুত হৈ আছে এতিয়া হয় এইসমূহ থিম লৈ আচলতে এই প্ৰতিমা এই মণ্ডপ আচলতে সজাই তোলা হৈছে ডিব্ৰুগড়ৰ সুভাষ পল্লীৰ আৰু যথেষ্ট ব্যয়বহুল অন্যান্য মঞ্চৰ তুলনাত মই এইসমূহ দেখুৱাম আচলতে এই শিশুৰ যি আচলতে তেওঁলোকে ভ্ৰোন আৰু ইত্যাদিৰ যি কথা কৈছিলে এই থিমটো জড়িত হৈ আছে সেই থিমটো ইয়াত দেখা গৈছে আৰু এইসমূহ আহ গোটেই গোটেই এক প্ৰকাৰে বৰ খুব ধুনীয়া এটা থিম ইয়াত প্ৰকাশ কৰা হৈছে মাতৃয়ে গৰ্ভ ধাৰণ কৰা প্ৰক্ৰিয়াৰ পৰা আদি কৰি যি প্ৰাকৃতিক ভাৰসাম্যতা ৰক্ষা কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিয়া হৈছে গুমধানেৰে প্ৰতিমা নিৰ্মাণ কৰা হৈছে ইয়াত সন্ধিয়া হ'লে লাইটিং কৰা হ'ব আৰু বিভিন্ন ধৰণৰ ৰূপেৰে সজাই তোলা হ'ব অন্যান্য প্ৰতিমা বা অন্যান্য ডিব্ৰুগড়ৰ অন্যান্য প্ৰান্তৰ যিসমূহ মূৰ্তি বা প্ৰতিমা বা যি মণ্ডপ সজোৱা হৈছে তাতকৈ ব্যয়ৰ ক্ষেত্ৰত কিছু হয়তো ব্যৱহাৰ কৰিছে কিন্তু কম ব্যৱহাৰৰে ইয়াত কাগজ ব্যৱহাৰ কৰি খবৰ কাগজৰ এইসমূহ টুকুৰা ব্যৱহাৰ কৰিছে আৰু চিমেণ্ট প্লাষ্টাৰ মাটিৰে ইত্যাদিৰে এইসমূহ থিম লৈ এই মাতৃ গৰ্ভধাৰণ প্ৰক্ৰিয়াৰ মুখ্য থিম হিচাপে লৈ ডিব্ৰুগড়ৰ সুভাষ পল্লীৰ এই প্ৰতিমা এই মণ্ডপ সজোৱা হৈছে ডিব্ৰুগড়ৰ ষষ্ঠীৰ বেদীত প্ৰতিমা প্ৰতিষ্ঠাৰ পাছতে ইয়াত ব্যাপক ভাৱে সমাগম হব এইসমূহ পূজা চাবলৈয়ে ডিব্ৰুগড়লৈ শ শ হাজাৰ হাজাৰ লাখ লাখ লোকৰ সমাগম হয় আৰু হব আগন্তুক তিনিটা বা চাৰিটা দিনত আৰু লক্ষণীয় হব এই পূজা মণ্ডপো কাৰণ ডিব্ৰুগড়ত অঘোষিত আহ যি পূজা মণ্ডপৰ প্ৰতিযোগিতা হয় প্ৰথম দ্বিতীয় তৃতীয় ইত্যাদি স্থানো বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে আগবঢ়াই সেইসমূহ পূজা মণ্ডপৰ বিভিন্ন চাফ চিকুণ আৰু নিপুণ কাৰিকৰশ আৰু থিমসমূহ লক্ষ্য কৰি সেয়াও কিন্তু ইয়াত আকৰ্ষণীয় হব ডিব্ৰুগড়ৰ সুভাষ পল্লীৰ মাতৃৰ গৰ্ভ ধাৰণ কৰা এই পূজা মণ্ডপৰ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ